Hello everyone. আমি অলৰেডি ক্লাছ 7ৰ যি আমাৰ 14 চেপ্টাৰ আছিলে তাৰ আগতে আমি 13 নম্বৰ চেপ্টাৰ আমি ডিছকাছ কৰিছোঁ ইণ্ডিয়ান হিষ্ট্ৰী আমি ডিছকাছ কৰি আছোঁ এইখিনি পঢ়িলে আপোনালোকে এইকেইটা চেপ্টাৰ আপোনালোকে যদি পঢ়ি লয় তেতিয়াহ'লে বেলেগ কোনো কিতাপ পঢ়িবলৈ দৰকাৰ নাই বুলি মই ভাবোঁ সেইকাৰণে এইবিলাক আপোনালোকে ধুনীয়াকৈ ফ'ল' কৰিব আৰু ইয়াত যিখিনি ইনফৰ্মেশ্যন আছে সেইখিনি নোট কৰি যাব চ' লেচন নাম্বাৰ 15 দ্য চাল্টানেট পিৰিয়ড অফ দেলহি এইখন বুক হৈছে SCERT আমাৰ যিখন আছামিজ আমাৰ যি ছেবাৰ যিখন বুক সেইখন হৈছে SCERT আমি এতিয়া চাল্টানেট পিৰিয়ড আমি ক'ৰ পৰা ষ্টাৰ্ট হ'ব 1206 পৰা আমাৰ 1526লৈকে যাব এডি মানে ফুল ফৰ্ম হৈছে এনো ডমিনি এতিয়া লাৰ্ণিং আউটকামছ আমি এই চেপ্টাৰটোৰ পৰা কি শিকিম গেট এন ইন্ট্ৰডাকশ্যন এবাউট দ্য তুৰ্কী আফগান ক'ৰ হয় ক'ৰ পৰা আহিছিলে আমি সেইবিলাক জানিম বি একুইণ্টেড উইথ দ্য ৰয়েল ফেমিলিজ চুলতানছ অফ দেলহি এতিয়া চুলতান কোনসকল আছিলে চুলতান কিমান আছিলে আমি সেইবিলাকৰ কথা আমি জানিম তেওঁলোকৰ যি শাসন ব্যৱস্থা আছিলে সেইবিলাকৰ বিষয়ে আমি জানিম আৰু চুলতানেট পিৰিয়ডৰ কথা আমি জানিম কেতিয়া ক'ত কি হৈছিলে ন' এবাউট দ্য লেণ্ড পলিচিৰ কথা আমি জানিম তেওঁলোকৰ মাৰ্কেট কণ্ট্ৰল কেনেকুৱা আছিলে হয়নে তেওঁলোকৰ আৰ্মি চিষ্টেম কেনেকুৱা আছিলে আমি সেইবিলাকৰ কথা আমি জানিম লাৰ্ণ টু ষ্টাডি এ মেপ আমি মেপখন কেনেকৈ আমি ষ্টাডি কৰিব লাগে আমি সেইটো কথাও আমি জানিম কেন ইউ ৰিকগনাইজ দ্য এডজাচেণ্ট পিকচাৰ দিছ ইজ এ পিকচাৰ অফ কুটুব মিনাৰ ক'ত আছে দেলহিত আছে আৰু পিকচাৰখন দেখিছে এইখন হৈছে কি কুটুব মিনাৰ এতিয়া কুটুব মিনাৰ ক'ত আছে দেলহিত আছে দ্য কনষ্ট্ৰাকশ্যন অফ দিছ মিনাৰ বিগেন আণ্ডাৰ দ্য ৰুল অফ কুতুবুদ্দিন এইবাক দ্য চুলতান অফ দেলহি এণ্ড ৱাজ কমপ্লিটেড ডিউৰিং দ্য ৰেইন অফ চুলতান ইলটুটমিছ চ' এইটো কাৰ দিনত ষ্টাৰ্ট হৈছিলে কুতুবুদ্দিন এইবাকৰ দিনত তাৰপিছত ফিনিছ কেতিয়া হ'ল ইলটুটমিছৰ দিনত ফিনিছ হ'লগৈ দুইজন ছেম ডাইনেষ্টিৰ আমাৰ ৰজা আছিলে অৰ্থাৎ চুলতান আছিলে ইন দ্য প্ৰিভিয়াছ চেপ্টাৰ ইউ হেভ লাৰ্ণড that many historical changes occurred in the India due to the arrival of the Turkey Afghans. এতিয়া যেতিয়া আমাৰ বেলেগ মানুহ এটা আমাৰ বেলেগ এখন নতুন ঠাইলৈ যেতিয়া যায় সেই ঠাইখনৰ কি হয় কিছুমান চেঞ্জেছ আহে ঠিক তেনেকৈ তুৰ্কী আফগান আহোঁতে আমাৰ কি হ'ল বহুতখিনি চেঞ্জেছ হ'ল চুলতান কুতুবুদ্দিন আইবাক ৱাজ এ তুৰ্ক আছিলে তেওঁলোক কি আছিলে তুৰ্কীৰ পৰা আহিছিলে দ্য ফাউণ্ডেশ্যন অফ দ্য তুৰ্কী আফগান আছিলে ৱাজ ষ্টাব্লিছ আণ্ডাৰ হিজ ৰুলছ মানে কাৰ পৰা ষ্টাৰ্ট হ'লেতো কুতুবুদ্দিন আইবাকৰ পৰা ষ্টাৰ্ট হ'ব From the historical sources, we know that the Turks ruled over India about 320 years লৈকে তেওঁলোকে শাসন কৰিলে 1206 ADৰ পৰা 1526 লৈকে তেওঁলোকে কি কৰিলে শাসন কৰিলে This period which was ruled by many royal family sultans is known as Sultanate period তো মানে তেওঁলোকৰ ৰজাকেইজনক কি বুলি কোৱা হয় চুলতান বুলি কোৱা হয় সেইকাৰণে এইটো কি বুলি কোৱা হয় Sultanate period বুলি কোৱা হয় in the Indian history now let's learn about the Sultan dynasties of Delhi and their administrative system along with the background of their arrival of India Now, এতিয়া আমি দ্য বেকগ্ৰাউণ্ড অফ দ্য এৰাইভেল অফ দ্য তুৰ্কী আফগানছ টু ইণ্ডিয়া তেওঁলোকৰ আমি বেকগ্ৰাউণ্ডটো জানিম তেওঁলোকে ক'ৰ পৰা আহিছিলে ইণ্ডিয়ালৈ ক'ৰ পৰা আহিছিলে কেনেকৈ আহিছিলে দ্য তুৰ্কী আফগানছ ৱেৰ মষ্টলি দ্য ইনহেবিটেণ্টছ অফ দ্য মিডল এছিয়াৰ আছিলে তেওঁলোক মিডল এছিয়াৰ লেটাৰ দিজ পিপুল হু ৱেৰ দ্য ফলোৱাৰ্ছ অফ ইছলাম ৰিলিজনৰ আছিলে তেওঁলোক ধৰ্মটো কি আছিলে ইছলাম স্প্ৰেড ফ্ৰম দ্য মেডিটেৰিয়ান চি টু চাইনা বাই এক্সপাণ্ডিং দেয়াৰ এম্পায়াৰ তেওঁলোকে কি আছিলে নিজৰ যি ৰাজ্য আছিলে সেইটো বহলাই আহি আছিলে এমং দ্য এক্সপেডিশ্যন ডেট দে ডিড টু এক্সপাণ্ড দ্য এম্পায়াৰ দ্য এটেক ইন দ্য কিংডম অফ দ্য লাষ্ট হিন্দু কিং তেওঁলোকে ফাইনেলি আহি কি ক'ত এটেক কৰিব এতিয়া ইণ্ডিয়াত আহি এটেক কৰিব যিহেতু তেওঁলোকে নিজৰ শাসন বহলাই আহি আছে ফাইনেলি তেওঁলোকে এতিয়া ক'ত এটেক কৰিলে দাহিৰ চেইনা তেওঁৰ লাষ্ট হিন্দু কিং আছিলে 799 AD আৰু সেইটোকে আমি কি বুলি জানো ফাৰ্ষ্ট এক্সপেডিশ্যন টু ইণ্ডিয়া বুলি আমি জানো ইণ্ডিয়াত আমাৰ প্ৰথম আক্ৰমণ There is no evidence of any attempt done by the Arab to capture any land in India for almost 300 years. তাৰপিছত যেতিয়া এইটো হৈ গ'ল 799ৰ পিছত যেতিয়া এইটো হৈ গ'ল তাৰ পিছলৈকে আমি 300 মানে 300 বছৰলৈকে আমি কোনো ধৰণৰ এটেক আমি এতিয়ালৈকে আমি দেখা নাই বাট ইন 1962 আহি গ'ল এতিয়া 1962 কি হৈ গ'ল এ তুৰ্ক শ্লেভ মানে কি হৈছে মানে যি দাস হয়নে অফিচিয়েল চাকৰ মানে অফিচিয়েল নেম যি আলপাগিন এষ্টাব্লিছ দ্য কিংডম ইন ঘাজনিত কি কৰিলে মানে ঘাজনি মানে হৈছে বৰ্তমানৰ যি আফগানিস্তান আছে সেইখনক ঘাজনি বুলি জানিছিলে তাত তেওঁ কি কৰিলে যিজনৰ নাম হৈছে মানে কি আছিলে আলপাটগিন এষ্টাব্লিছ তেওঁলোকে এটা ৰাজ্য এখন বনালে তাত দিছ ইনচিডেণ্ট ষ্টাৰ্টেড দ্য চেঞ্জেছ ডেট অকাৰ্ড লেটাৰ তাৰপিছত আমি তাৰ পৰা এতিয়া গম পাম আৰু কি হ'ব When the Turks invaded India, there were small states in India, namely Pratihar Atia. যেতিয়া তুৰ্কে আমাৰ ইণ্ডিয়াত এটেক কৰিলে হয়নে যেতিয়া আমাৰ কি আছিলে প্ৰতিহাৰ আছিলে ৰাষ্ট্ৰকূটৰ আছিলে আমি আগতে পাইছো পাল্লা আছিলে হয়নে পল্লৱা আছিলে আৰু চোলা এম্পায়াৰ আছিলে Due to the absence of friendly relationship among these states, there were was no political unity in India. So তেওঁলোকৰ মাজত যদিও তেওঁলোকে ৰাজ্যখন বেলেগ আছিলে কিন্তু তেওঁলোকৰ মাজত কোনো ধৰণৰ ইউনিট নাছিলে সেইকাৰণে তেওঁলোকৰ পলিটিকেল ইউনিটিও নাছিলে সেইকাৰণে বেলেগে সুবিধা পালে হয়নে এটেক কৰিবলৈ For this reason, no strong political power could be seen in India during that time. But the states were economically rich asile আৰু strong asile. Such strong and rich economic condition of the country created interest among the Turk rulers of the West. So মানে তেওঁলোকে ৱেষ্টৰ
নৰ্থৰ ফালৰ পৰা আহিছিলে আৰু তেওঁলোকে কিহৰ কাৰণে ইণ্টাৰেষ্টটো পালে যে ইয়াত যি ধন সম্পত্তি আছিলে তেওঁলোকৰ যি ষ্ট্ৰং যি তেওঁলোকৰ শাসনভাৰ আছিলে সেইবিলাক তেওঁলোকে দেখি পেলাই কি কৰিলে লোভ হ'ল আৰু তেওঁলোকে তাত এটেক কৰিবলৈ আহিলে এ মেন নেম চুলতান মামুদ কোন আহিলে চুলতান মামুদ আহিলে ascended the throne of Ghazni approximately around 998 AD. Immediately after ascending the throne, he came to know about the wealth of India. তাৰপিছত যেতিয়া তেওঁ যি আমাৰ ঘাজনি অলপ আগত আমি পালোঁ তাৰপিছত 998ত ঘাজনিত বেলেগ এজন মানুহ আহিলে সেইজনে চুলতান মামুদ আৰু তেওঁ আমাৰ ইণ্ডিয়াৰ যি ধন সম্পত্তিৰ কথা গম পালে আৰু তাৰপিছত কি হ'ল সি therefore planned to attack কৰিব আৰম্ভ কৰিলে from 1000 AD ৰ পৰা 1027 AD লে চ' তেওঁ যি চুলতান মামুদ আছিলে তেওঁ এপ্ৰক্সিমেটলি 17 বাৰ 17 টাইমছ এটেক কৰিলে বহুত ইম্পৰ্টেণ্ট হয় 17 টাইমছ তেওঁ এতিয়ালৈকে মানে কিমানৰ পৰা কিমানলৈকে 1000 এডিৰ পৰা 1027 এডিলৈকে তেওঁ এটেক কৰিলে তাৰপিছত টু একুমুলেট ৱেল্থ এণ্ড প্ৰপাৰ্টি হি প্লাণ্ডাৰ্ড থ্ৰু পাঞ্জাব হ'ল তাৰপিছত থানেশ্বৰ কনৌজ দেলহি মানে এমিডছ অল হিজ মিছ এডভেঞ্চাৰ্ছ এণ্ড লুটছ তেওঁলোকে কি কৰিলে গোটেইখন চব লুটি পেলালে দ্য মষ্ট নোটেবল ৱাজ ওৱান অফ দ্য তেওঁলোকে কি ডিষ্ট্ৰাকশ্যন কৰিছিলে সোমনাথ টেম্পল এতিয়া আমি MCQত পাই থাকোঁ যে সোমনাথ টেম্পল কোনে ডিষ্ট্ৰাক্ট কৰিছিলে কিন্তু আমি তাৰ যিবিলাক ৰিজন সেইবিলাক নাজানো আমি সেইবিলাক এনেকৈ জানিম এইবোৰ যেতিয়া আমি পঢ়িম তো গুজৰাটত যি সোমনাথ টেম্পল আছিলে সেইটো ডেষ্ট্ৰয় কৰি পেলালে 1025 AD তাৰপিছত আফটাৰ চুলতান মাহমুদ মুহাম্মদ ঘূৰি আহিলে চুলতান মাহমুদ গ'ল তাৰপিছত মুহাম্মদ ঘূৰি এটেক কৰিলে ইণ্ডিয়া দিছ ৱাজ এ ছিগনিফিকেণ্ট ইনচিডেণ্ট ইন দ্য হিষ্ট্ৰী অফ ইণ্ডিয়া ডিউৰিং দ্য এষ্টাব্লিছমেণ্ট অফ দ্য ঘাজনি এম্পায়াৰ বাই দ্য তুৰ্কছ ইন আফগানিস্তান চাম অফ আদাৰ অফিচিয়েলছ এষ্টাব্লিছ এন এম্পায়াৰ নেমড ঘোৰ ইন বিটুইন ঘাজনি এণ্ড হিৰাট আৰু তেতিয়া তেওঁলোকে যেতিয়া ইণ্ডিয়া এটেক কৰি আছিলে তো সেইডোখৰ জেগাত যিডোখৰ পৰা তেওঁলোক আহিছিলে তাত আফগানিস্তানৰ মেইনলি তাত কি হৈ গ'ল ঘৰ বুলি এডোখৰ জেগাত কি হ'ল তেওঁলোকে এডোখৰ এম্পায়াৰ বনালে হয়নে এম্পায়াৰ মানে ৰাজ্য এখন বনালে ঘৰ বুলি তাৰপিছত কি হ'ল আফটাৰ দ্য ডেথ অফ চুলতান মামুন মৰিলে দ্য ৰুলাৰ অফ ঘৰ এম্পায়াৰ যিটো ঘৰ তেওঁলোকে বনাইছিলে তেওঁৰ আছিলে কোন ঘিয়াছুদ্দিন আৰু কেপচাৰ্ড ঘাজনি তাৰপিছত ঘিয়াছুদ্দিনে কি কৰিলে ঘাজনি অৰ্থাৎ আফগানিস্তান কেপচাৰ কৰি ল'লে মানে ঘৰৰ ৰজা আছিলে ঘিয়াছুদ্দিন আৰু ঘিয়াছুদ্দিন আহি পেলাই কি কৰিলে ঘাজনি কেপচাৰ কৰিলে হি ক্ৰাউন হিজ ব্ৰাদাৰ শ্বাবুদ্দিন এজ দ্য চুলতান অফ ঘৰ এম্পায়াৰ কৰিলে মানে ঘৰ এম্পায়াৰ এতিয়া তেওঁলোকে কি কৰিলে এৰি থৈ আহিলে বিকজ তেওঁ ঘাজনিলৈ আহিলে হয় নাই তো ঘৰ এম্পায়াৰটো এৰি থৈ আহিছিলে কোনে ঘিয়াছুদ্দিনে সেইকাৰণে ঘৰটো কাক বনালে তেওঁৰ ভায়েকক কি বনালে তেওঁ তাৰ ৰজা বনালে তাৰপিছত চুলতান যি শ্বাহাবুদ্দিন আছিলে তাৰ কি হ'ল ইজ ফেমাছ এজ মুহাম্মদ ঘড়ী ইন হিষ্ট্ৰী তেওঁ বহুত ফেমাছ হয় ডিউ টু দ্য ৰিপিটেড এটেক্স মেড বাই দ্য চুলতান মাহমুদ এতিয়া চুলতান মাহমুদে 17 বাৰ এটেক কৰিছিলে আমি অলৰেডি পাইছোঁ তেওঁ ইমান ৰিপিটেড যে এটেক কৰি আছিলে তেতিয়া কি হ'ল দ্য নৰ্থ ইণ্ডিয়ান ষ্টেটছ বিকাম উইক হৈ গ'ল যিমান এটেক কৰি থাকিব কিন্তু উইক হৈ গৈ থাকিব এট দিছ মুহাম্মদ ঘড়ী এণ্টাৰ্ড ইণ্ডিয়া থ্ৰু দ্য হিমালয়ান ৰোড মুহাম্মদ ঘড়ী কি কৰিলে ইণ্ডিয়াত এণ্টাৰ কৰিলে গোমালগিৰি এলং উইথ হিজ চ'লজাৰ্ছ অকল এইটো নাহিব এতিয়া ইনিচিয়েলি হি লষ্ট ইন দ্য হেণ্ডছ অফ দ্য কিং এতিয়া বহুত ইম্পৰ্টেণ্ট হয় এইটো দুখন যুদ্ধ হৈছিলে এখন হৈছে 1191ত আৰু এখন হৈছে 1192ত প্ৰথমখনত কি হৈ গ'ল কাৰ লগত হৈছিলে দুইখন এক ছেইম মানুহৰ লগতে হৈছে যে যি আমাৰ মুহাম্মদ ঘড়ী আছিলে তাৰপিছত ৰাজপুত কিং পৃথ্বীৰাজ চৌহান তেওঁৰ লগত যুদ্ধ হৈছিলে প্ৰথমখনত মুহাম্মদ ঘড়ী হাৰিলে কিন্তু নেক্সটখনত কি হ'ল বাট ইন দ্য নেক্সট ইয়েৰ ইটছেল্ফ ডিউৰিং দ্য ছেকেণ্ড বেটল অফ টাৰাইন ক'ত হৈছিলে এইটো ফাৰ্ষ্ট বেটল অফ টাৰাইন দেন ছেকেণ্ড বেটল অফ টাৰাইন মানে জেগাডোখৰ নাম টাৰাইন হি ডিফিটেড পৃথ্বীৰাজ চৌহান এণ্ড কনফাৰ্ম হিজ পজিশ্যন ইন নৰ্থ ৱেষ্ট ইণ্ডিয়া তেওঁ পৃথ্বীৰাজ চৌহানক ছেকেণ্ডখনত হৰুৱাই দিছিলে আনলাইক দ্য চুলতান মাহমুদ হু লুটেড ইণ্ডিয়া এণ্ড ৰিটাৰ্ণ মুহাম্মদ ঘড়ী কি কৰিছিলে এতিয়া চুলতান মাহমুদে কি কৰিছিলে লুট কৰিলে দেন আকৌ ঘূৰি গ'ল নিজৰ জেগালৈ কিন্তু যি মুহাম্মদ ঘড়ী আছিলে তেওঁ ইষ্টাব্লিছ কৰিব বিচাৰিছিলে তুৰ্কী এম্পায়াৰ ক'ত মানে আমাৰ কাণ্ট্ৰিত তেওঁ কি কৰিবলৈ বিচাৰিছিলে তেওঁ নিজেই লুটি পেলাই ঘূৰি যাব বিচৰা নাছিলে তেওঁ এটা মানে ৰাজ্য এখন প্ৰতিষ্ঠা কৰিব বিচাৰিছিলে কিপিং দিছ এইম ইন মাইণ্ড হি ৱন অভাৰ মেনি ষ্টেটছ ইন নৰ্থ ইণ্ডিয়া উইথ দ্য হেল্প অফ হিজ জেনেৰেল তেওঁলোকৰ জেনেৰেল এজন আছিলে কুতুবুদ্দিন এইবাক এইজন যি কুতুবুদ্দিন এইবাক আছিলে তেওঁ ফাৰ্ষ্টতে কি আছিলে তেওঁ শ্লেভ আছিলে দাস আছিলে তাৰপিছত গৈ পেলাই জেনেৰেল হ'ল এণ্ড মেড হিজ পজিশ্যন ইভেন ষ্ট্ৰংগাৰ ইন 1206 AD মুহাম্মদ ঘড়ী হেড টু ৰিটাৰ্ণ টু ঘাজনি চ' হি বেষ্টড দ্য চেঞ্জেছ টু ৰুল ইণ্ডিয়া আপন হিজ জেনেৰেল কুতুবুদ্দিন তাৰপিছত কি হ'ল ডিউ টু হিজ ডেথ ইন ঘাজনি কি হৈ গ'ল এতিয়া যে মুহাম্মদ ঘড়ী যি আছিলে তেওঁতো ঘূৰি গৈছিলে তাৰপিছত কি হৈ গ'ল মুহাম্মদ ঘড়ী ঘূৰি যোৱাৰ কাৰণে কুতুবুদ্দিন ইয়াত থাকি গ'ল আৰু কুতুবুদ্দিন এইবাকে কি হৈ গ'ল তাৰপিছত আমাৰ মুহাম্মদ ঘড়ী আছিলে মৰি গ'ল আৰু কুতুবুদ্দিন এইবাক কি হৈ গ'ল বিকাম দ্য ওৱান এণ্ড অনলি ৰুলাৰ ইন ইণ্ডিয়া তাক ৰখাবলৈ কোনো নাই এতিয়া হয়নে এতিয়া আমি চাওঁ নেক্সট এতিয়া কি হৈ গ'ল দ্য চাল্টানেট পিৰিয়ড বিগান ইন ইণ্ডিয়া আণ্ডাৰ হিজ ৰুল তেওঁৰ পৰা ষ্টাৰ্ট হৈ গৈছিলে তাৰপিছত কি হৈ গ'ল 5টা ৰয়েল ফেমিলিয়ে বেলেগ ৰয়েল ফেমিলিয়ে কি কৰিব শাসন কৰিব দেলহিত দিছ কিংছ ৱেৰ ন'ন এজ চুলতান বিকজ তেওঁলোকৰ যি কিংবিলাকক চুলতান বুলি জনা যায় সেইকাৰণে সেই পিৰিয়ডটোক চাল্টানেট পিৰিয়ড বুলি জানে এ লিষ্ট অফ দ্য নেমছ অফ দ্য চুলতান আমি তলত এতিয়া দেখিম গিভেন হিয়েৰ আমি 5টা ফেমিলিৰ কথা কৈ আছোঁ এই 5টা ফেমিলি প্ৰথমে দ্য দাস ডাইনেষ্টি ডেট মিনছ শ্লেভ ডাইনেষ্টি তাৰপিছত তুগলক আহিব তাৰপিছত খিলজি দেন ছায়েদ তাৰপিছত লোডি ডাইনেষ্টি এতিয়া মেইনলি ইয়াত গোটেইকেইজন ৰজাৰ নাম আছে আমি এতিয়া তেওঁলোকৰ বিষয়ে আমি পাম এইখন আপোনালোকে চাই ল'ব
এতিয়া স্লেভ ডাইনেষ্টিৰ কথা আমি প্ৰথমে চাওঁ যে স্লেভ ডাইনেষ্টি বা ডাচ ডাইনেষ্টি বুলি কোৱা হয় 1206 বা 1290 লৈকে। কুতুবুদ্দিন আইবাকে কি কৰিলে, ফাৰ্ষ্ট চুলতান অফ দ্য তুৰ্ক এম্পায়াৰ অফ ইণ্ডিয়া ৱাজ এ মুছলিম ইণ্ডিভিজুৱেল ফ্ৰম তুৰ্কী। তেওঁ তুৰ্কীৰ পৰা আহিছিলে। অলৰেডি আমি ক'লো যে তেওঁ কি আছিলে, প্ৰথমে দাস আছিলে, সেইকাৰণে স্লেভ ডাইনেষ্টি হ'ল। হি ৱাজ এ স্লেভ ডিউৰিং দ্য ফাৰ্ষ্ট ফেজ অফ হিজ লাইফ, therefore the dynasty called established him by his slave dynasty. উইথ দ্য হেল্প অফ জেনেৰেল মোহাম্মদ বিন, এতিয়া মোহাম্মদ ইবন বখতিয়াৰ খিলজী, আমিতো অসমৰ ক্ষেত্ৰত আমি পাওঁ আছাম হিষ্ট্ৰীত মোহাম্মদ ইবন বখতিয়াৰ খিলজী, তেওঁৰ সহায়ত তেওঁ বহুত নিজৰ শাসন, আমি নিজৰ ৰাজ্য কি কৰিলে, বিস্তাৰ কৰিলে। হি স্প্ৰেড দ্য চালতানেট এম্পায়াৰ বাই উইনিং বিহাৰ, উত্তৰ প্ৰদেশ, বাংলাদেশ এটচেট্ৰা। ইলটুটমিছ ৱাজ দ্য গ্ৰেটেষ্ট কিং আছিলে সেইটোৰ, মানে সেই ডাইনেষ্টিটোৰ, মানে স্লেভ ডাইনেষ্টিৰ। দিছ টু কিংছ প্লেড ছিগনিফিকেণ্ট ৰোলছ ইন বিল্ডিং দ্য ফেমাছ কুতুব মিনাৰ, আমি অলৰেডি পাইছোঁ। ৰাজিয়া চুলতানা দ্য ডটাৰ অফ ইলটুটমিছ ৱাজ দ্য অনলি এণ্ড ফাৰ্ষ্ট এণ্ড অনলি এম্প্ৰেছ, তাৰমানে এগৰাকী অনলি এণ্ড অনলি মহিলা হৈছে যোনজনে দেলহিৰ শাসনত তেওঁ শাসনভাৰ গ্ৰহণ কৰিছে। গিয়াছুদ্দিন বালবান আহিলে, লাষ্ট কিং আছিলে গিয়াছুদ্দিন বালবান, এইখন মানে স্লেভ ডাইনেষ্টি। দ্য ফেমাছ ট্ৰেভেলাৰ ফ্ৰম ইউৰোপ মৰক্কো প'লো কেম টু ভিজিট ইণ্ডিয়া ডিউৰিং দ্য দিছ ৰুল। ফেমাছ ট্ৰেভেলাৰ এজন আহিছিলে ইউৰোপৰ পৰা, হয়নে? এতিয়া আমি চাওঁ, আমি এই আছামৰ ক্ষেত্ৰত আমি যিটো পাওঁ, সেই আছামৰ ক্ষেত্ৰতো আমি সেইটো বস্তুটো চাওঁ যে দ্য জেনেৰেল অফ চুলতান কুতুবুদ্দিন আইবাক মোহাম্মদ ইবন বখতিয়াৰ খিলজী প্লেন টু উইন চাইনা ফৰ দ্য চেম পাৰ্পজ হি হেড টু গ' থ্ৰু কামৰূপ আহিছিলে তেওঁলোকে, এণ্ড ফট উইথ কিং পৃথু। আমি পৃথুৰ লগত যে যুদ্ধ কৰিছিলে আমি সেইটো জানো। দ্য কিং অফ কামৰূপা আছিলে, সেই সময়ত কামৰূপৰ কিং আছিলে কোন, পৃথু। অফ দেট টাইম লেটাৰ হি ৱাজ কম্পেলড টু ৰিটাৰ্ণ টু বাংলাদেশ। দিছ ইনচিডেণ্ট ইজ ন'ন এজ দ্য ফাৰ্ষ্ট এক্সপেডিশ্যন অফ তুৰ্কছ ইন আছাম হিষ্ট্ৰী। এইটো আমি যিটো পাই থাকোঁ MCQত। দিছ ইনচিডেণ্ট ইজ মেনশ্যন ইন কানাই বৰশী বা শিলালিপি, ক'ত আছে, অফ নৰ্থ গুৱাহাটীত আছে। ডোণ্ট ফৰগেট টু চি, আপোনালোকে যদি কেতিয়াবা যায় তালৈ চাব পাৰিব। এতিয়া আমি নেক্সট চাওঁ, এটা ডাইনেষ্টি আমাৰ হৈ গ'ল, তাৰপিছত আমি নেক্সট ডাইনেষ্টি চাওঁ কোনটো আহিলে, খিলজী ডাইনেষ্টি আহিব এতিয়া। তাৰপিছত খিলজী ডাইনেষ্টি ক'ৰ পৰা ষ্টাৰ্ট হ'ব, যে ঘিয়াছুদ্দিন বালবান লাষ্ট আছিলে, তাৰপিছত তেওঁ মৰি গ'ল। দেয়াৰ ৱাজ ন' এপ্ৰপ্ৰিয়েট, কোনো ধৰণৰ তেওঁৰ যি উত্তৰাধিকাৰী কোনো নাছিলে। তাৰপিছত কি হৈ গ'ল, জালালুদ্দিন ফিৰোজ শ্বাহ খিলজীয়ে কি কৰিলে, দেলহিৰ শাসনভাৰত বহিলে আৰু খিলজী ডাইনেষ্টি তেওঁ স্থাপন কৰিলে। তাৰপিছত আলাউদ্দিন খিলজী বহুত গ্ৰেটেষ্ট কিং আছিলে সেইটো ডাইনেষ্টিৰ, খিলজী ডাইনেষ্টিৰ। ইন দ্য লিডাৰশ্বিপ অফ দিছ মালিক কাফুৰ বুলি এটা কি আছিলে, তেওঁৰ মানে জেনেৰেল আছিলে মালিক কাফুৰ, আৰু মালিক ফাকুৰ বা কাফুৰ বুলিও কয়। ত' দুইজনৰ মানে সেইজনৰ লগত লগ লাগি তেওঁ কি কৰিলে, তেওঁৰ নিজৰ ৰাজ্য বিস্তাৰ কৰিলে। হি অকুপাইড মেনি ষ্টেটছ অফ নৰ্থ এণ্ড চাউথ ইণ্ডিয়া। ইন দিছ ৱে হি বিল্ড দ্য ভাষ্ট তুৰ্ক আফগান এম্পায়াৰ। হি ৱাজ দ্য ফাৰ্ষ্ট চুলতান হু ৱন অভাৰ, আমি মুভিখনতো দেখিছোঁ, ৱন অভাৰ চাউথ ইণ্ডিয়া। তেওঁ প্ৰথমজন অনলি এণ্ড ফাৰ্ষ্ট ৰজা আছিলে যিজনে চাউথ ইণ্ডিয়াত জিকিছিলে। তাৰপিছত তুঘলক ডাইনেষ্টি আহিব এতিয়া। আফটাৰ দ্য ডেথ অফ আলাউদ্দিন খিলজী মৰিলে, দেয়াৰ ৱেৰ ক্লেছেছ ৰিগাৰ্ডিং দ্য থ্ৰ'ন, এতিয়া কোন বহিব তাত কাজিয়াটো হ'বই। ফ্ৰম পাঞ্জাৱ এণ্ড নেম গাজী মালিক আহিলে। গাজী মালিকে দেলহি অকুপাই কৰিলে আৰু গাজী মালিকে বেলেগ এটা নাম ল'লে, সেইটো হৈছে গিয়াছুদ্দিন তুগলক। গিয়াছুদ্দিন তুগলক আৰু তুগলক ডাইনেষ্টি তেওঁৱে স্থাপন কৰিলে। তাৰপিছত তেওঁ কি আহিলে, মোহাম্মদ বিন তুগলক আহিলে, যোনে হু ৱৰ্কড ফৰ দ্য ৱেলফেয়াৰ অফ দ্য ছাবজেক্টছ বাট ডিউ টু দ্য লেক অফ এডমিনিষ্ট্ৰেটিভ থিংকিং এণ্ড ৰিয়েল প্লেনিং হিজ পলিচিজ ৱেৰ নট ছাকচেছফুল। যদিও তেওঁ ভাবিছিলে যে তেওঁ ভালৰ কাৰণে কাম কৰিব, হয়নে, কিন্তু তেওঁ নোৱাৰিলে, বিকজ কোনো ধৰণৰ তেওঁলোকৰ প্লেনিং নাছিলে। ডিউৰিং দ্য ৰেইন অফ মোহাম্মদ বিন তুগলক, ইবন বাতুতা আহিছিলে, বহুত ইম্পৰ্টেণ্ট। ইবন বাতুতা কি হৈছিলে, ট্ৰেভেলাৰ ফ্ৰম মৰক্কোৰ আছিলে, হয়নে, যেনেকৈ হিউৱেন চাং আহিছিলে, ট্ৰেভেল ইন টু ইণ্ডিয়া। কাৰ দিনত আহিছিলে, মোহাম্মদ বিন তুগলক, ইবন বাতুতা আহিছিলে। মেনি থিংছ এবাউট ইণ্ডিয়া এট দ্য টাইম কেন বি নোন ফ্ৰম দ্য ৰাইটিংছ অফ দ্য বাতুতা। বাতুতাৰ আমি লেখনিৰ পৰা আমি গম পাওঁ। ফিৰোজ শ্বাহ তুগলক ৱাজ আনাদাৰ গ্ৰেট কিং অফ দিছ ডাইনেষ্টি একৰ্ডিং টু দ্য হিষ্টৰিকেল ৰিচোৰ্চেছ। এমং অল দ্য চুলতানছ হি ডিড মষ্ট অফ দ্য ৱৰ্কছ। চবতকৈ বেছি কাম কোনে কৰিলে, ফিৰোজ শ্বাহ তুগলক। তাৰপিছত আহিছে এতিয়া চৈয়দ ডাইনেষ্টি 1414 পৰা 1451 AD লৈকে। আফটাৰ দ্য ডেথ অফ মামুদ শ্বাহ কি হৈ গ'ল, মৰিলে। মামুদ শ্বাহ লাষ্ট চুলতান আৰু তুগলক ডাইনেষ্টিৰ লাষ্ট মানে কিং আছিলে। নাছিৰুদ্দিন মামুদ শ্বাহ একচুৱেলি ফুল নেমটো। তাৰপিছত খিজিৰ খান আহিলে। এতিয়া খিজিৰ খান অকুপাইড দ্য থ্ৰ'ন অফ দেলহি এণ্ড এষ্টাব্লিছ চৈয়দ ডাইনেষ্টি। এতিয়া চৈয়দ ডাইনেষ্টি কোনে এষ্টাব্লিছ কৰিলে, খিজিৰ খান। স্পেলিংটো বেলেগ বেলেগ পাব পাৰে বেলেগত। হি ৱাজ এ ৰুলাৰ আণ্ডাৰ দ্য ৰুল অফ তৈমুৰ। তৈমুৰ কোন আছিলে এতিয়া, তৈমুৰ আছিলে সামাৰখান্দ অফ মিডিল এছিয়া। মিডিল এছিয়াৰ সামাৰখান্দ বুলি জেগা এডোখৰ আছে, তাৰ আছিলে তৈমুৰ, হয়নে। তৈমুৰে কি কৰিছিলে, এতিয়া আমি গম পাম তাৰ কথা। খিজিৰ খান এণ্ড মুবাৰক শ্বাহ ৰুল অভাৰ দেলহি এমষ্ট 3 years, হয়নে। এতিয়া আমি চাওঁ যে তৈমুৰ কোন আছিলে। তৈমুৰ ৱাজ দ্য ৰুলাৰ অফ সামাৰখান্দ অফ মিডিল এছিয়া, আমি সেইটো গম পালোঁ। হি ৱাজ অলছ' এট্ৰেক্টেড বাই দ্য ৱেল্থ অফ ইণ্ডিয়া। চবেইতো আমাৰ ইণ্ডিয়াৰ যি ৱেল্থ আছে, মানে ইণ্ডিয়াৰ যি সম্পত্তি আছে, সেইটো দেখি চবেই মোহিত যায়। তাৰপিছত তুৰ্কছ এণ্ড আফগানছ, হি ষ্টাৰ্টেড এন এক্সপেডিশ্যন টু ইণ্ডিয়া ইন 1398 to 99 AD, সেইটোৰ সময়ৰ ভিতৰত। হি এটেক দ্য নৰ্থ ৱেষ্ট ইণ্ডিয়া উইথ এ লাৰ্জ আৰ্মি ডিউৰিং দ্য ৰেইন অফ দ্য লাষ্ট ৰুলাৰ অফ তুগলক ডাইনেষ্টি। তাৰপিছত নাছিৰুদ্দিন মামুদ আহিলে। নাছিৰুদ্দিন মামুদ যিটো আমি পালোঁ মামুদ শ্বাহৰ কথা, নাছিৰুদ্দিন মামুদ
তেওঁক এটেক কৰিছিলে একচুৱেলি হি কালেক্টেড লটছ অফ প্ৰপাৰ্টি গ'ল্ড এণ্ড মানি ডিউৰিং দ্য এক্সপিডিশ্যন এণ্ড ৰিটাৰ্ণ টু চামাৰখান এতিয়া তেওঁ ৰিটাৰ্ণ গুচি গৈছিলে একচুৱেলি কিন্তু তেওঁতো ৰিটাৰ্ণ গুচি গ'ল কিন্তু থাকি গ'ল কোন থাকি গ'ল খিজিৰ খান থাকি গ'ল যোনে ছায়েদ ডাইনেষ্টিটো কি কৰিলে স্থাপন কৰিলে এতিয়া আমি চাওঁ যি আমাৰ লোডি ডাইনেষ্টি আছে লোডি ডাইনেষ্টিটো আমি চাওঁ কেনেকৈ কি হ'ল লোডি ডাইনেষ্টি 1451 পৰা যি 1526লৈকে 1526ত সেইটো কি হৈ যাব শেষ হৈ যাব বিকজ 1526ত কি হ'ব যে ফাৰ্ষ্ট বেটেল অফ পানীপত হ'ব তাত কি হ'ব হাৰি যাব হয়নে বাবৰ আহি যাব এতিয়া আমি যদি চাওঁ দ্য আফগান ৰুলাৰ অফ পাঞ্জাব বাহল লোডিয়ে কি কৰিলে প্ৰথমে ষ্টাৰ্ট কৰিলে আৰু বাহল লোডিয়ে এটা ডাইনেষ্টি স্থাপন কৰিলে সেইটো হৈছে লোডি ডাইনেষ্টি এজ দ্য লাষ্ট ডাইনেষ্টি অফ দ্য চাল্টানেট পিৰিয়ড তো আমি টোটেল 5টা আছিলে এইটো হৈছে লাষ্ট ডাইনেষ্টি হয়নে চিকান্দাৰ লোডি অফ চুলতান ফ্ৰম দিছ ডাইনেষ্টি ট্ৰেন্সফাৰ্ড এতিয়া চিকান্দাৰ লোডিয়ে এটা ইম্পৰ্টেণ্ট কাম কৰিলে সেইটো কি কৰিলে যে যিটো কেপিটেল আছিলে কেপিটেলটো দেলহিৰ পৰা ক'লে নিলে আগ্ৰালৈ নিলে ইন 1506 AD ইম্পৰ্টেণ্ট হয় মনত ৰাখিব দ্য লাষ্ট চুলতান অফ দ্য লোডি ডাইনেষ্টি ইব্ৰাহিম লোডি লাষ্ট আছিলে যাক কোনে হৰাব বাবৰে হৰাব এতিয়া বাবৰে হৰাব হয় বাবৰে ক'ত হৰাব বাবৰে হৰাব ফাৰ্ষ্ট বেটেল অফ পানীপতত হৰাব হয়নে তাৰপিছত সেইটো কি মোগল এম্পায়াৰ ষ্টাৰ্ট হ'ব বাবৰৰ পৰা ৰুলাৰ অফ ফাৰ্গুনা ষ্টেট ইন 1526 কি কৰিলে এতিয়া ডিউৰিং দ্য ফাৰ্ষ্ট বেটেল অফ পানীপত চুন আফটাৰ দ্য ডেথ অফ ইব্ৰাহিম লোডি দ্য চাল্টানেট পিৰিয়ড কেম টু এন এণ্ড ইব্ৰাহিম লোডি যেতিয়া হাৰিলে তাৰ পৰা আমাৰ চাল্টানেট পিৰিয়ড শেষ হৈ গ'ল অন দ্য আদাৰ হেণ্ড বাবৰ এষ্টাব্লিছ মোগল এম্পায়াৰ ষ্টাৰ্ট হ'ব ক'ত দেলহিত ক'ত ষ্টাৰ্ট হ'ব মোগল এম্পায়াৰ ষ্টাৰ্ট হ'ব Let us know the sultans of 5 dynasties have ruled over India 1206 পৰা 1526 লৈকে 320 বছৰলৈকে তেওঁলোকে কি কৰিলে ৰাজত্ব কৰিলে among these the দাস আহিলে খিলজি আহিলে দাস মানে আমাৰ স্লেভ ডাইনেষ্টি তুগলক আহিলে were তুৰ্কছ সেইবিলাক তেওঁ এই তিনিটা ডাইনেষ্টি কি আছিলে তুৰ্কী আছিলে তুৰ্কছ আছিলে the sultans of lodi dynasty were আফগান পাঠান আছিলে on the other hand the kings of Sayyid dynasty কি আছিলে called themselves as the members of the family of Hazrat Muhammad's daughter তেওঁলোক মেইনলি আমাৰ কাৰ আণ্ডাৰত আছিলে আমি অলৰেডি পাইছো টাইমৰ আণ্ডাৰত আছিলে The administrative system of the sultans, the influence of the rulers of the Turki-Afghan spreaded over a large region of India, the rule of the 5 dynasties in the Sultanate period. যেতিয়াতো তেওঁলোকে শাসন কৰিছে তেওঁলোকে নতুন নতুন প্ৰথা আনিব সেইটোতো স্প্ৰেড হ'বই হয়নে Sultan Qutbuddin expanded his empire from Ghazni in northwest direction to the Bangladesh তো তেওঁলোকে সেইবিলাকলৈকে কি কৰিলে নিজৰ শাসনভাৰ বিস্তাৰ কৰিলে The head of his rule was in Lahore আছিলে Iltutmish expanded his empire from Multan, Sindhu, Ajmer from Gwalior to Kannauj তাৰপিছত বাৰাণসী আহিলে চুলতান আলাউদ্দিন খিলজি বিকাম দ্য অনাৰ অফ দ্য হিউজ এম্পায়াৰ বাই উইনিং গুজৰাট জিকিলে তেওঁ আলাউদ্দিন খিলজিক আমি পাইছো গুজৰাট জিকিলে মাল্লাজ জিকিলে ৰাজস্থান জিকিলে এণ্ড চাউথ ইণ্ডিয়া আপোনালোকে এইটো মুভিখন চাইছে দ্য To rule such a broad geographical area, the sultans introduced a systematic and planned administrative system. The main basis of their administrative was the Islamic law. তেওঁলোকৰ lawবিলাক কেনেকুৱা আছিলে ইছলামিক আছিলে Some of the systems of Persian countries were also seen in their royal courts. The king had highest power in the administrative system. তেওঁলোকৰ যিটো শাসন ব্যৱস্থা আছিলে চবতকে বেছি কাৰ শাসন মানে চবতকে বেছি কাৰ পাৱাৰ আছিলে সেইটো হৈছে কিং ৰজাৰ আছিলে Sultan Ghiyasuddin Balban tried to establish the concept of the king is the messenger of God as a reality. তো মেইনলি তেওঁ কি কৰিব বিচাৰিছিলে যে তেওঁ যিকেইজন ৰজা আছে বা তেওঁৰ ক্ষেত্ৰত ৰজাজনে হৈছে কি গডৰ ভগৱানৰ মেছেঞ্জাৰ হিচাপে তেওঁ প্ৰুভ কৰিব বিচাৰি আছিলে The high officials of the Sultan regime. এতিয়া হাই অফিচিয়েল যেটো আমাৰ শাসন ব্যৱস্থা য'ত থাকিব তাতো হাই অফিচিয়েল থাকিব কোনবা কাম কৰিবলৈতো মানুহ থাকিব হয়নে তেনেকে বেলেগ বেলেগ বিভাগ থাকিব along with the expansion of the empire, the administrative system and trustworthy officials were also needed to run the empire. Ujir was the prime minister. কোন আছিলে Ujir was the prime minister আছিলে মানে অফিচিয়েলৰ নামটো হৈছে কি Ujir তেওঁৰ মানুহৰ নাম নহয় পদটোৰ নাম Ujir his office was known as তেওঁৰ অফিসটো কি বুলি জানো দিৱানে উজৰাত তাৰপিছত আহিলে সাদাৰ উজ সাদিৰ এটো হৈছে হেড অফ দ্য ডিপাৰ্টমেন্ট অফ ৰিলিজিয়ন এণ্ড জাস্টিস সেই যিটো ডিপাৰ্টমেন্ট হেটোৰ নাম কি যে ৰিলিজিয়ন এণ্ড জাস্টিসৰ যিটো ডিপাৰ্টমেন্ট তাৰ নামটো হৈছে সাদাৰ উজ সাদুৰ তাৰপিছত দ্য হেড অফ দ্য মিলিটাৰী যিটো ডিপাৰ্টমেন্ট মানে মিলিটাৰী ডিপাৰ্টমেন্টৰ হেডজনক আমি কি বুলি জানো আজিৰ এ মোবালিক হয়নে দ্য ৰেছপন্সিবিলিটিজ অফ দ্য ৰয়েল কোৰ্ট এণ্ড দ্য ৰয়েল পেলেচ ৱেৰ ইন হিজ হেণ্ডছ তো ৰেছপন্সিবিলিটি তাত আছিলে মানে তেওঁৰ হাতত আছিলে হেডৰ হাতত তাৰপিছত আহিলে দেয়াৰ ৱাজ অলৱেজ এ চাইলেণ্ট বেটেল এমং দ্য চুলতান এণ্ড দ্য অফিচিয়েলছ দেয়াৰ ফৰ দ্য চুলতানছ ট্ৰাই টু ব্ৰিং দ্য অফিচিয়েল আণ্ডাৰ দেয়াৰ কমাণ্ড চুলতান ইলটুটমিছ ট্ৰাই টু ইলেক্ট অফিচিয়েল ফ্ৰম দ্য স্লেভছ এতিয়া তেওঁ কি বিচাৰিছিলে চুলতান ইলটুটমিছে যিহেতু তেওঁলোকৰ যি স্লেভ ডাইনেষ্টি আছিলে তাততো চব স্লেভে আছিলে তো তেওঁ বিচাৰিছিলে যে স্লেভৰ পৰা কি হ'ল যাতে আমি অফিচিয়েল সিলেক্ট কৰিব পাৰো এজ দে ৱেৰ এন্টায়াৰলি ডিপেণ্ডেণ্ট অন দেয়াৰ গড দেট ইজ চুলতান বিকজ স্লেভৰ এটা কি মানে স্লেভসকলৰ কি এটা মানে গুণ আছে যে তেওঁলোকে মানে অবিডিয়েণ্ট থাকে নিজৰ যি মালিক থাকে তাৰপিছত আমি আহিছো দ্য খিলজি এণ্ড দ্য তুগলক চুলতানছ টু গিভ প্ৰায়ৰিটি টু দ্য স্লেভছ তো তেওঁলোকেও কি কৰিছিলে প্ৰায়ৰিটি দিছিলে
এতিয়া আমি চাওঁ দ্য এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ ইন দ্য চাল্টানেট পিৰিয়ড তেওঁলোকে যি শাসন ব্যৱস্থা আছিলে সেইটো কেনেকৈ তেওঁলোকে চেঞ্জ কৰিলে কি চেঞ্জ কৰিলে কি ৰিফৰ্ম আনিলে দ্য চুলতানছ মেড চেঞ্জেছ ইন দ্য এডমিনিষ্ট্ৰেটিভ ছিষ্টেম ফ্ৰম টাইম টু টাইম ফৰ দেয়াৰ কনভিনিয়েঞ্চ এতিয়া সময় সাপেক্ষে তেওঁলোকে চেঞ্জ কৰি থাকে স্পেচিয়েলি আলাউদ্দিন খিলজি এণ্ড খিলজি চুলতান ট্ৰাই টু ফাইণ্ড আউট তেওঁলোকে বহুত কিবি চেঞ্জ কৰিলে তেওঁলোকে কইন উলিয়াব কিবা কৰিব আমি এতিয়া সেইবিলাক চাম এতিয়া এইটো চাওঁ আমি উইকনেছ অফ দ্য এম্পায়াৰ উইকনেছ কি আছিলে he took measures against the spy মানে উইক স্পাই এতিয়া আলাউদ্দিন খিলজিয়ে কি কৰিলে যে কি তাত শাসন ভাৰত কি তাত খেলিমেলি হৈ আছে বা ক'ত উইকনেছ আছে সেইটো চালে উইক স্পাই চিষ্টেম আছিলে হয়নে ড্ৰিংকিং অফ ৱাইন বেছিকৈ খাইছিলে মানুহে অন্য অফিচিয়েলি বেছিকৈ খাইছিলে এণ্ড অলছ' প্ৰব্লেমছ ডেট মেনি ৰাইজ ফ্ৰম দ্য এক্সেছিভ পাৱাৰ অফ দ্য আমিৰ উমৰা এণ্ড টুক নেচেচাৰী ষ্টেপছ এগেইন ইট ত' মেইনলি তেওঁলোকৰ অফিচিয়েলছৰ মাজত কি হৈছিলে বহুত খেলিমেলি হৈ আছিলে মদ বেছিকৈ খাইছিলে ৱাইন বেছিকৈ খাইছিলে আৰু যিটো স্পাই চিষ্টেম সেইটো বহুত বেয়া আছিলে আৰু তাৰপিছত সি বিল্ড এ পাৰ্মানেণ্ট আৰ্মি চিষ্টেম বনালে আৰু যাক তেওঁলোকে ৰেগুলাৰ চেলাৰী দিওঁ বুলি ক'লে দ্য চেঞ্জেছ ইন কইনছ অন আলাউদ্দিন খিলজি তেওঁলোকে কি কৰিলে আলাউদ্দিন খিলজিয়ে নিজৰ কইন উলিয়ালে আমি ইয়াত পিকচাৰখন দেখিছোঁ আৰু ইয়াতে তেওঁৰ নিজৰ নাম ইয়াত কি কৰিলে খোদিত কৰিলে হি স্প্ৰেড দ্য ইউজ অফ গ'ল্ড কইন এণ্ড ইনস্ক্ৰাইবড হিজ নেম অন ইট বাই দিছ ৱে হি ডিক্লেয়াৰ্ড হিমছেল্ফ এজ দ্য ছেকেণ্ড আলেকজেণ্ডাৰ পাব্লিকলি তো নিজকে ছেকেণ্ড আলেকজেণ্ডাৰ বুলি তেওঁ কি কৰিছে ডিক্লেয়াৰ কৰিছিলে Sultan Muhammad bin Tughlaq also made some changes in the administrative system. He transferred the capital from Delhi পৰা দৌলতাবাদলৈ নিছিলে কোনে চুলতান মুহাম্মদ বিন তুগলকে ক'লে নিলে দিল্লীৰ পৰা কোনিলে দৌলতাবাদলৈ কি কৰিলে কেপিটেলটো চেঞ্জ কৰিলে বিসাইডছ হি ইন্ট্ৰডিউসড ব্ৰঞ্জ কইন ইন্ট্ৰডিউস কৰিলে এণ্ড গোল্ড এণ্ড সিলভাৰ কইনছৰ জেগাত তেওঁ কি আনিলে ব্ৰঞ্জ কইন আনিলে বাট ডিউ টু দ্য লেক অফ এপ্ৰপ্ৰিয়েট প্লেনিং হিজ প্ৰজেক্ট ডিড নট টাৰ্ণ আউট টু বি এফেক্টিভ এণ্ড ইউজফুল কিন্তু এপ্ৰপ্ৰিয়েট কোনো প্লেনিং নাছিলে এতিয়া কইনটো উলিয়াইলেই নহ'ব তাৰ কিছুমান প্লেনিং থাকিব লাগিব যে কেনেকৈ ইমপ্লিমেণ্ট কৰিব বস্তুবিলাক সেইটো গ'ল এতিয়া আমি আহিছোঁ যে তেওঁলোকৰ যি ৰিজিয়নেল এডমিনিষ্ট্ৰেটিভ চিষ্টেমটো কেনেকুৱা আছিলে অকলতো এইটোতো হৈছে আমি এতিয়া যিটো এডমিনিষ্ট্ৰেটিভ চালোঁ সেইটোতো হেড অফিচত হ'ব হয়নে এতিয়াতো আমাৰ গ্ৰাছ ৰুট লেভেলত অৰ্থাৎ যি গাঁও হওক বা যি চবতকৈ সৰু যিবিলাক জেগা থাকিব তাত কেনেকৈ শাসনভাৰ কৰিব সেইটোৰ ওপৰত আমি চাওঁ ফৰ দ্য কনভিনিয়েঞ্চ অফ দ্য এডমিনিষ্ট্ৰেশ্যন দ্য দাস খিলজি এণ্ড দ্য তুগলক চুলতান ডিভাইডেড এম্পায়াৰ ইনটু স্মলাৰ ৰিজিয়নছ গোটেই ডাঙৰ এম্পায়াৰখন মাজে সৰু তেওঁলোকে ভাগ কৰি দিলে দিছ ৰিজিয়নছ ৱেৰ ন'ন এজ ইকতা বুলি জনা যায় সৰু কি বুলি জানে ইকতা এণ্ড ইজ গাৰ্জেন ৰুলাৰ্ছ ৱেৰ ন'ন এজ ইকতাদাৰ বা মুফতি মানে সৰু কৰিলে আৰু চবকে তাত এজন অফিচিয়েল দি দিলে আৰু অফিচিয়েল কেইজনৰ নাম কি হৈছে ইকতাদাৰ বা মুফতি বুলি জানে দ্য মুফটিজ ইউজ টু লিড মিলিটাৰী এক্সপেডিশ্যন এজ ৱেল এজ মেইনটেইন ল এণ্ড অৰ্ডাৰ ইন দ্য ইনভেডেড ৰিজিয়নছ in exchange, they were given the power to collect taxes as their salary from the designated regions. এতিয়া এই ইকতাদাৰ বা মুফতিয়ে নিজৰ চেলাৰীটো ক'ৰ পৰা পাইছিলে যে তেওঁলোকে যিখন মানে যিডোখৰ জেগা তেওঁলোকে কি কৰে চলায় সেই জেগাডোখৰ পৰা তেওঁলোকে টেক্স কালেক্ট কৰি ল'ব আৰু সেইটোৱে হৈছে তেওঁলোকৰ চেলাৰী তাৰপিছত লেণ্ড ছিষ্টেমটো কেনেকুৱা আছিলে এমংছ দ্য ভেৰিয়াছ চুলতানছ অফ দেলহি চুলতান আলাউদ্দিন খিলজিজ লেণ্ড ছিষ্টেম ৰিফৰ্মেবল ৱাজ ৰিমাৰ্কেবল বহুত ভাল আছিলে আলাউদ্দিন খিলজিৰ Depending on area of the land, he imposed one half of the produce as tax. There were three different tax systems at that time, such as the tax given to the cultivated crops, the tax given to the cattle, and a tax to be paid ownership of the property. এতিয়া আপোনাৰ ওচৰত যদি মাটিডোখৰ আছে আপুনি সেইটো কাৰণে পে' কৰিব লাগিব বা আপুনি যদি কিবা গৰু যদি ইউজ কৰিছে সেইটো কাৰণে আপুনি দিব লাগিব আৰু যি আপোনাৰ শস্য যি উৎপাদন হ'ব তাৰ কাৰণে আপুনি টেক্স দিব লাগিব চ' তিনিটা টেক্স ইয়াত আছিলে It is known as Sultan Muhammad bin Tughlaq used imposed tax on fertile ground as well. ফাৰ্টাইল গ্ৰাউণ্ড এজ ৱেল তাৰমানে যদি মাটিডোখৰ ভাল হৈছে তাতহে তেওঁ টেক্স লগাইছিলে কোনে মুহাম্মদ বিন তুগলকে এতিয়া এইটো হৈছে এক্টিভিটি আমি যে চাওঁ তাৰপিছত আমাৰ কি হৈ গ'ল এতিয়া আমি মাৰ্কেট কণ্ট্ৰল ছিষ্টেমটো কেনেকুৱা আছিলে তেওঁলোকৰ মাৰ্কেট কণ্ট্ৰল ছিষ্টেম ইজ এক্সট্ৰিমলি ভাইটেল ফৰ দ্য ইকনমিক ষ্টেবিলিটি অফ এন এম্পায়াৰ দিছ ইজ ৱাই চুলতান আলাউদ্দিন খিলজি টুক স্পেচিয়েল মেজাৰ্ছ টু কণ্ট্ৰল দ্য মাৰ্কেট হি গেভ দ্য ৰেছপনচিবিলিটি টু মাৰ্কেট কণ্ট্ৰল এণ্ড কাপল অফ অফিচাৰ্ছ নেমলি দিৱান এ ৰিয়াছত ত' মেইনলি তেওঁলোকে অফিচাৰ বনাইছিলে দিৱান এ ৰিয়াছত ইম্পৰ্টেণ্ট এণ্ড চাহানে মাণ্ডি Those who wanted to start a new business had to register before becoming a operational. এতিয়াৰ নিচিনা আৰু যেতিয়া আপুনি যদি নতুন কিবা বিজনেছ যদি ষ্টাৰ্ট কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি সেইটো কি কৰিব লাগিব ৰেজিষ্টাৰ কৰিব লাগিব The price of the most important food products was determined to relieve the general public. Moreover, food grains were collected as taxes were kept in the royal treasury to be distributed among the public in the time of needs. The minimized corruption in the market system and corrupted individuals were severely punished. তো এইটোৱে যদি মাৰ্কেট ছিষ্টেমত যদি কোনোবাই যদি কৰাপটেড হয় কোনোবা যদি ঘোচ লয় তেতিয়াহ'লে ঘোচ লোৱাজনীক ধৰিব আৰু তেওঁ কি কৰিব তাত পানিছমেণ্ট দিব সেইটোৱে তেনেকুৱা ধৰণৰ ছিষ্টেম আছিলে এতিয়া
যি তেওঁলোকে এইবিলাক যিমানবোৰ কৰিলে, যি তুৰ্কী আফগানৰ মানে আমাৰ ইণ্ডিয়াৰ যি ছ'চিঅ' কালচাৰেল ছিষ্টেম আছে, মুঠতে ইণ্ডিয়াত আমাৰ কি প্ৰভাৱ পৰিলে আমি সেইটো জানিব লাগিব। দেয়াৰ ৱাজ ৰিমাৰ্কেবল কণ্ট্ৰিবিউশ্যন অফ দ্য তুৰ্কী আফগানছ টুৱাৰ্ডছ দ্য ইণ্ডিয়ান ছ'চাইটি এণ্ড কালচাৰ, দ্য এডভেণ্ট অফ দ্য মিডল এছিয়ান ইছলামিক ৰিলিজিয়ন টু দ্য টেৰিটৰি অফ কেম উইথ আছ তুৰ্কী আফগান। তো মেইনলি আমাৰ কি আহিলে, ইছলামিক ৰিলিজিয়নটো আহিলে। এলং দ্য ৰিলিজিয়ন ইছলামিক এণ্ড মিডল এছিয়ানছ ৱেইজ এণ্ড মিনছ আৰ্ট এণ্ড কালচাৰ আহিলে, তেওঁলোকৰ ধৰ্মটো আহিব, লগতে তেওঁলোকৰ নিয়ম কানুন আহিব, তেওঁলোকৰ আৰ্ট আহিব, কালচাৰটো আহিব, তেওঁলোকৰ হয়নে, ডিফাইন আৰ্ট ফৰ্ম আহিব, আৰ্কিটেকচাৰ আহিব, কেনেকৈ ঘৰ বনোৱা বেলেগ বেলেগ হয়নে, তেওঁলোকৰ লেংগুৱেজ আহিব পাৰ্চী এণ্ড আৰবিক লেংগুৱেজ আহিলে এটচেট্ৰা, পেভড এ ৱে এণ্টাৰ টু ইনটু দ্য ইণ্ডিয়ান ছ'চিঅ' কালচাৰেল ছিষ্টেম। দেয়াৰ আৰ্কিটেকচাৰেল কণ্ট্ৰিবিউশ্যন চাৰ্চ এজ কুটুব মিনাৰ বনালে, আলাই দৰৱাজা বনালে হয়নে, তাৰপিছত বাগানপুৰী মছজিদ বনালে, দ্য টম অফ ইলটুটমিছ বনালে। চ' এইবিলাক বস্তু, এইবোৰতো আমাৰ কালচাৰ, মানে এইবিলাকতো আমাৰ আৰ্ট এণ্ড কালচাৰ, তাৰপিছত আৰ ষ্টিল পাৰ্টছ অফ ইণ্ডিয়াছ ৰিচ হেৰিটেজ। আমি এইবিলাকক লৈ আমি এতিয়াও গৰ্ব কৰোঁ। দ্য চুলতানছ অফ দেলহি টুক ইনিচিয়েটিভছ টু বিল্ড নিউ চিটিজ, কিছুমানে নতুনকৈ চিটি বনাইছিলে। ইট ইজ বিলিভ ডেট চুলতান ফিৰোজ শ্বাহ তুগলক বিল্ড 5 নিউ চিটিজ। কি বনালে তেওঁলোকে? জৌনপুৰ বনালে, ফিৰোজাবাদ বনালে, ফাতেহাবাদ বনালে, ফিৰোজপুৰ বনালে এণ্ড হিছাৰ ফিৰোজা বনালে। এতিয়া আমি চাওঁ যি 5টা যি ফেমিলি আছিলে ৰয়েল ফেমিলি চাল্টানেট পিৰিয়ডৰ, সেইকেইটা ফল কিয় হ'ল, তাৰপিছত যে আমাৰ যি মোগল এম্পায়াৰ আহিব তেওঁলোকে হাৰিলে কিয়, তেওঁলোকৰ ধ্বংস কি হ'ল, আমি পতন কি হ'ল, আমি সেইটো চাওঁ। তাৰপিছত চিন্স দ্য এষ্টাব্লিছমেণ্ট অফ দ্য ডাচ ডাইনেষ্টি ইন 1206 বাই কুতুবুদ্দিন আইবাক আনটিল ডিফিটেড বাই ইব্ৰাহিম লোডি ইন দ্য হেণ্ডছ অফ বাবৰ। তো প্ৰথমে ষ্টাৰ্ট হ'ল ইয়াত, তাৰপিছত ইব্ৰাহিম লোডি ঢুকালে, বাবৰ হাতত মৃত্যু হ'ল, তাৰপিছত ফাৰ্ষ্ট বেটেল অফ পানিপত, তাৰপিছত কি হ'ল, এইটো ধ্বংস হ'ল 1526-ত। The Sultanate period was a significant period of Indian history through the Sultanate period and ended mainly due to the death of Ibrahim Lodi. There were a few other factors that initiated the decline of the Sultan of Delhi. Now let's discuss. এতিয়া চাওক, যেতিয়া তেওঁলোক হাৰিলে, এনেকুৱা নহয় যে তেওঁ উইক কাৰণে হাৰিলে বা হৰাটো বেলেগ কিবা ৰিজন থাকিব পাৰে হয় নাই, সেই ৰিজনবিলাক আমি এতিয়া চাওঁ। এতিয়া ফাৰ্ষ্টলি দ্য তুৰ্কিজ ৰুলাৰ্ছ ৱেৰ অট'ক্ৰেটিক আছিলে, তেওঁলোকে টু চাম এক্সটেণ্ট, দেয়াৰফৰ তেওঁলোকৰ মানে যি ৰজা আৰু প্ৰজাৰ মাজত কোনো ধৰণৰ ৰিলেশ্যন নাছিলে। ছেকেণ্ড, দ্য চুলতানছ মষ্টলি ফেভাৰ শ্লেভ, মষ্টলি তেওঁলোকে কি কৰিছিলে, শ্লেভক বেছি গুৰুত্ব দিছিলে, আৰু গুৰুত্ব দিয়াৰ কাৰণে তেওঁলোকে মূৰত উঠিছিলে, আৰু তেনে ক্ষেত্ৰত মানে কি হ'ল, পাৱাৰক লৈ ষ্ট্ৰাগল হৈছিলে বা যুদ্ধ হৈছিলে। থাৰ্ডলি, দ্য আনৰেষ্ট্ৰিক্টেড পাৱাৰ অফ ৰিলিজিয়াছ লিডাৰ্ছ এণ্ড আমিৰ উমৰাছ কজ পলিটিকেল, এতিয়া পলিটিকেল কিছুমান ইছ্যু থাকিব হয়নে, যে তেওঁলোকে কোনো ধৰণৰ পাৱাৰ কোনো ৰেষ্ট্ৰিকশ্যন নাছিলে হয়নে, যি ৰিলিজিয়াছ লিডাৰ যিবিলাক আছিলে, ধৰ্মক যোনবিলাকে লিড কৰে, সেইবিলাকৰ কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নাছিলে, তেওঁলোকে যি মন যায় তাকে কৰিছিলে। সেইকাৰণে কি হৈ গৈছিলে, তেওঁলোকৰ মাজত উইকনেছটো আৰু বাঢ়ি গৈ আছিলে। তাৰপিছত আমি চাওঁ 4 নম্বৰত কি হ'ল, ডু দ্য নাম্বাৰ অফ বেটেলছ ইন দ্য নেম অফ এক্সপানশ্যন অফ দ্য ষ্টেট ইনক্ৰিজ। তেওঁলোকে যদিও তেওঁলোকে নিজৰ ৰাজ্যখন বঢ়াবলৈ চেষ্টা কৰিলে, অকলতো আমি ৰাজ্যখন বঢ়াবলৈ চেষ্টা নকৰিলে নহ'ব, যে সেই ৰাজ্যখন বঢ়োৱাত কোনে হেল্প কৰিছে, আৰ্মিয়ে হেল্প কৰিছে। তো সেই তেওঁলোকৰ যি আৰ্মি, যি মিলিটাৰী, সেইটোতো আৰু ভাল কৰিবলৈ তেওঁলোকে চাব লাগিব যে ভালকৈ তেওঁলোকে চেলেৰি পাইছেনে, ভালকৈ খোৱা বোৱা কৰিছেনে, তেওঁলোকৰ আৰু অস্ত্ৰ শস্ত্ৰ কি লাগে, সেইবিলাকতো চব চাব লাগিব। সেইবিলাক তেওঁলোকে চোৱা নাছিলে। ইম্পৰ্টেঞ্চ অন দ্য ডেভেলপমেণ্ট অফ আৰ্মি ৱাজ নট গিভেন বাই দ্য চুলতানছ। 5 নম্বৰ হৈ গ'ল, ডিউ টু দ্য পাৱাৰ চেন্ট্ৰিক কনফ্লিক্টছ দেয়াৰ ৱাজ এ কনষ্টেণ্ট কায়টিক ডিছহাৰমনি উইদিন দ্য এম্পায়াৰ। তো তেওঁলোকৰ মানে কি হৈ গ'ল, চবেই পাৱাৰত আহিব বিচাৰিছিলে, পাৱাৰ চেন্ট্ৰিক আছিলে, যে যাকে মন যায় সেই তাকে পাৱাৰ দৰকাৰ হৈছিলে। তো সেইটো কাৰণে নিজৰ মাজতে তেওঁলোকৰ কাজিয়া হৈছিলে। এণ্ড লাষ্টলি, দ্য এম্পায়াৰ অলৰেডি ৰেণ্ডাৰ্ড উইক বাই দ্য এটেক অফ টাইমুৰ। তো টাইমুৰেতো অলৰেডি এটেক কৰিছিলে, আমি পাইছোঁ হয়নে, যি তুগলকৰ টাইমত টাইমুৰে এটেক কৰিলে। তো সেইটো কাৰণে তেওঁলোকৰ ইজি হৈ গ'ল জিকিবলৈ হয় নাই, বেলেগে জিকিবলৈ আৰু ইজি গ'ল, আৰু টাইমুৰে এটেক কৰি অলপ উইক কৰি থৈ গ'ল। টেকিং টু দ্য ভাৰ্ছ ডিক্লাইন বাই দ্য এটেক অফ বাবৰ। চ' বাবৰে আৰু চান্স পালে। এতিয়া আমি যদি চাওঁ, এখন পিকচাৰ হৈছে ৰাজিয়া চুলতানা এণ্ড দিছ ইজ বেগমপুৰী মছজিদ, ৰাজিয়া চুলতানা আমি অলৰেডি পাইছোঁ। এতিয়া আমি এই চেপ্টাৰটোৰ পৰা আমি কি মনত ৰাখিম সেইটো আমি চাওঁ। মেইনলি মনত ৰাখিবলৈ আমাৰ কি আছে, যে দ্য তুৰ্কী ৰুলাৰ্ছ ৰুল 320 বছৰ তেওঁলোকে কি কৰিলে, মানে শাসন কৰিলে। 17 বছৰ কোনে এটেক কৰিছিলে, মহম্মদ অফ যি আমাৰ চুলতান মহম্মদ অফ ঘাজনী হয়নে, মহম্মদ ঘূৰিয়ে কি কৰিলে, তুৰ্কী আফগান এম্পায়াৰ কৰিলে, ডিফিটিং ৰাজপুত কিং পৃথ্বীৰাজক হৰালে ছেকেণ্ড বেটেল অফ টাৰাইনত। তাৰপিছত প্ৰথমখনত হাৰিছিলে, তাৰপিছত নেক্সটখনত জিকিলে। ইণ্ডিয়া ৱাজ ৰুল 5 জেনেৰেশ্যন, 5টা জেনেৰেশ্যন ৰয়েল ফেমিলি আছিলে, আমি পালোঁ। শ্লেভ ডাইনেষ্টি ৱাজ দ্য ফাৰ্ষ্ট আছিলে। তাৰপিছত ৰাজিয়া চুলতানা অনলি ওমেন আছিলে, যোনে দেলহি শাসন কৰিছিলে। আলাউদ্দিন খিলজীয়ে কি কৰিলে, কইন উলিয়াইছিলে, গ'ল্ড কইন উলিয়াইছিলে, নিজৰ নামটো তাত লিখাইছিলে। ইবন বাতুতাই তাত ভিজিট কৰিছিলে মুহাম্মদ বিন তুগলকৰ দিনত। ইব্ৰাহিম লোডি কি আছিলে, লাষ্ট চুলতান আছিলে চুলতানেট এৰিয়াৰ হয়নে,
ইব্ৰাহিম লোডিয়ে তাৰপিছত পানিপতত হাৰিব দ্য চুলতান অফ দিল্লী ৰিফৰ্ম এডমিনিষ্ট্ৰেশ্যন আছিলে তেওঁলোকে আৰু মোহাম্মদ বিন ইম্প'জ স্পেচিয়েল টেক্স এণ্ড ফাৰ্টাইল লেণ্ড তো মোহাম্মদ বিন তুগলকে কি কৰিছিলে টেক্স মানে যি আমাৰ যদি যিডোখৰ মাটি ভাল হয় খেতি বাতি তাত টেক্স লগাইছিলে আৰু তেওঁলোকে কি কৰিছিলে তেওঁলোকৰ এডমিনিষ্ট্ৰেশ্যনটো তেওঁলোকে ৰিফৰ্ম কৰিছিলে আৰু ভাল কৰিছিলে আলাউদ্দিন খিলজি এপইণ্টেড 2 অফিচাৰ দুজন অফিচাৰক তেওঁ এপইণ্ট কৰিছিলে দিৱান এ ৰিয়াসত আৰু দিৱান এ মণ্ডি টু কণ্ট্ৰল দ্য মাৰ্কেট এতিয়া এইকেইটাই আছিলে আমাৰ এইটো চেপ্টাৰ আছিলে আমাৰ যি আমাৰ আমি চেপ্টাৰ নম্বৰ আমি কিমান 15 ডিছকাছ কৰিলোঁ তাৰপিছত আমি নেক্সট 16 ডিছকাছ কৰিম তাৰপিছত 17 ডিছকাছ কৰিম আৰু এইখন পঢ়িলে আপোনালোকে বেলেগ কিতাপ পঢ়িবলৈ দৰকাৰ নাই মই আশা কৰিছোঁ আমি যি ডিছকাছ কৰিলেও ভালদৰে আপোনালোকে বুজি পালে নেক্সট ভিডিঅ' আমি পুনৰ লগ পাম থেংক ইউ এভৰিৱান এণ্ড গুড নাইট